गुड आफ्टरनून आमी धेमाजी कांकान एम्पोरियम पर लाइव आहिछो आजि दुपरिया लाइव आहिछो बा नाय कारणे आजि मय लाइव करिछो मय स्टाफ हय मोर नाम बुलबुली बरा किबा जदि भूल हय आपन लगे बेया ना पाबो एखन एखन गेरो चादो 1800 টাকা হয় স্টিচিং ফ্রি হব আপোনালোকে যদি পছন্দ কৰিছে স্ক্রিনশট লৈ আমালে প্ৰেৰণ কৰিব ডেসক্রিপশনত আমাৰ ফোন নাম্বাৰ দিয়া আছে এজু এজু সিল্ক কটন কাপোৰ হয় 2100 টাকা স্টিচিং ফ্রি হব আৰু এজু নুনি কটন কাপোৰ ग्रे कलर है पिंक कलर फुल करा आसे आपनलगे जदि पसंद करिसे स्क्रीनशॉट लय आमार नंबर स्क्रीनशॉट पठाबो पारे एजु एजु नुनी कॉटन कपूर সকলোৱে কমেন্ট বিলাক মই পঢ়িবলৈ পৰাগে নাই বেয়া নাপাবা আজি প্ৰথম কৰিছোঁ হাই হেল্লো এজু এজু নুনি কটন কাপোৰ পছন্দ হলে স্ক্ৰিনশ্বট লৈ আমাৰ নম্বৰত দিব स्टिचिंग फ्री है एजु नुनी कटन कपूर 45 प्योर नुनी कपूर 45 स्टिचिंग फ्री हम एजु एजु नुनी कटन कपूर ग्रे कलर पिंक कलर फुल करा आसे रानी पिंक आपनालोके पसंद हले स्क्रीनशॉट लय आमाक प्रेरण करिबो एजु एजु सिल्क एंड कटन कपूर है खूब धुनिया को फुल करा हुए अपना जो पसंद से स्क्रीनशॉट लय आमाक दिबो एजुर दाम हुए से 2100 टका एजुर प्योर नुनी कपूर है डाई नुनी कुला और बगा सूतार फुल करा हुए से एरी सूता फुल आसे खूब धुनिया को फुल बिलाक करा हुए से अपना लोगे पसंद हले स्क्रीनशॉट लय आमाक फोटोकॉपी पठाइ दिबो इया दाम होइसे 4800 टका एजो एजो नुनी कॉटन कपूर खूब धुनिया कपूर होय बगा आरो रानी पिंक कलर फुल करा होइसे इया दाम हो 2300 टका स्टिचिंग फ्री हबो एजो एजो नुनी कॉटन कपूर इया तो रानी पिंक आरो व्हाइट कलर फुल आसे एजुर दाम 2300 हब स्टिचिंग फ्री हब आपनलगे पसंद हले स्क्रीनशॉट लय आमाक प्रेरण करिबो आमार नंबर डिस्क्रिप्शन दिया आसे एजु एजु नुनी कॉटन कपूर एजु दाम एके हब स्टिचिंग फ्री आसे एजुर नुनी कॉटन है ऑरेंज कलर है पेरोग्रीन और कुला पर फुलबूर बुटाबूर करा कंगार डिजाइन है यार दाम 2100 टका है
অঁ এইযোৰ নুনিকটা হয় নুনিকটন হয় তেইছশ টকা হয় এইযোৰ পিয়ৰ নুনি হয় ডাই নুনি হয় ক'লা হয় আৰু পিংক আৰু বগাৰ পৰা ফুলটো কৰা হৈছে ইয়াৰ দাম হৈছে 42 শ্বিপিং ফ্ৰী এইযোৰ ডাইনুনি হয় বগা গুণা আৰু এৰিৰ পৰা ফুলটো কৰা হৈছে অ' বুলবুলি কেমেৰাটো বেক হৈ গ'ল এইযোৰো পিয়ৰ নুনি হয় ডাই হয় য়েল্ল' কালাৰ হয় ফুলটো য়েল্ল'ৰে কৰা হৈছে এইটোৰ দাম 4200 এইটো চিল্কান কটন হয় চিল্কান কটন হয় এইটো চিয়াহী হয় আৰু বগাৰে ফুল কৰা হৈছে এইযোৰ গেৰ হয় গেৰ চাদৰ হয় এই গেৰ চাদৰখনৰ দাম হৈছে 1800 হয় লগতে দহি ফ্ৰী আছে এইটো পিয়ৰ নুনি হয় ৰেড কালাৰ ক'লা আৰু বগা গুণাৰে ফুলটো কৰা হৈছে ইয়াৰ দাম হৈছে 4200 এইটো হৈছে পিয়ৰ নুনি চাদৰ হয় ইয়াৰ নাম 1800 টকা হয় ফুলটো ৰেড কালাৰ আৰু মেহেন্দি কালাৰে কৰা হৈছে এইটো চিল্কেন কটন হয় পিংক কালাৰ বগাৰে ফুলটো কৰা হৈছে ইয়াৰ দাম হৈছে 2100 টকা চিলনী ফ্ৰী এইটো ছিংগুল মেখেলা হয় ছিংগুল মেখেলা 1800 টকা হয় চিলনী ফ্ৰী এইটো চিল্কেন কটন হয় মেহেন্দি কালাৰ ইয়াৰ দাম 1000 হয় ষ্টিচিং ফ্ৰী এইখন নুনি কটন হয় কালাৰটো অলপ বেয়াকৈ ওলাইছে কিন্তু ধুনীয়া আছে কালাৰটো অৰেঞ্জ কালাৰ হয় বেঙুনীয়া ফুলৰ আৰু আকাশী ফুলৰ পৰা কৰা হৈছে এইটো পিংক হয় বেবী পিংক হয় এই পিংক এই কালাৰটো বহুত ধুনীয়া আছে কুলাৰে বুটা কৰা হৈছে ইয়াৰ দাম হৈছে 2300 টকা শ্বিপিং ফ্ৰী ষ্টিচিঙো ফ্ৰী হয় এইযোৰো হৈছে নুনি কটন ফুলটো কৰা হৈছে পিংক আৰু নীলা কালাৰ দি ষ্টিচিং ফ্ৰী দামটো হৈছে 2300 টকা এইযোৰ চিল্কেন কটন হয় বগাৰে ফুলটো কৰা হৈছে ইয়াৰ দাম 2100 টকা হয় শ্বিপিং ফ্ৰী ষ্টিচিং ফ্ৰী এইটো বেয়া আছে এইখন এখন গেৰ চাদৰ ইয়াৰ দাম 1800 টকা হয়
দহি ফ্রি, পিঙ্ক বেঙুনীয়া কালার আর গ্রিনেডে ফুল করা হয়েছে। এটা পিওর নুনি হয়, সিঙ্গল চাদর হয়। এই চাদরের দাম হয়েছে 1800 টাকা, দহি ফ্রি। এইটো পিওর নুনি চাদর হয়, সিয়াহী আর ব্লু কালারের করা হয়েছে, বহুত ধুনিয়া আছে কালার মিলাটো। ইয়ার দাম হয়েছে 1800 টাকা। এইটো হয়েছে পিওর নুনি হয়, ইয়ার দাম হয়েছে 42 হয়, স্টিচিং ফ্রি হয়, পিঙ্ক আর ব্ল্যাকেদি করা হয়েছে। এটা ইয়েলো কালার হয়, ডাই নুনি হয়, চকলেট পিঙ্ক আর বগা গুণারে করা হয়েছে ফুলটো, বহুত ধুনিয়া হয়। এটো ইয়ার দাম হয়েছে 42, শিপিং স্টিচিং ফ্রি। এটো সিল্ক এন্ড কটন হয়, ইয়ার দাম হয়েছে 2100 টাকা, স্টিচিং ফ্রি। এটো পিওর নুনি হয়, সিঙ্গল চাদর হয়, ব্লু কালার আর ইয়েলো কালার দিয়ে কালার করা হয়েছে। ও কিবা সরি, পিঙ্ক কালার। ইয়ার দাম হয়েছে 1800 টাকা, দহি ফ্রি। এইটো সিল্ক এন্ড কটন হয়, মেহেন্দি কালার হয়, মেহেন্দি কালারের উপর বগায় ফুল করা হয়েছে, এরি সূতা হয়। ইয়ার দাম 2100 টাকা হয়, স্টিচিং ফ্রি। এইটো সিঙ্গল চাদর হয়, পিওর নুনি, ইয়ার দাম হয়েছে 1800 টাকা। এইটো রেড কালার হয়, বহুত ধুনিয়া হয় কালারবোর, ফিনিশিংটো বহুত ধুনিয়া আছে এইটো কালার। এইটো ইয়ার দাম হয়েছে 6500, স্টিচিং ফ্রি। এইটো কুর্তি হয়, ইয়ার দাম হয়েছে 1800 টাকা, সাইজ হয়েছে 38। এইটো টপ হয়, ইয়ার সাইজ হয়েছে 36, দাম হয়েছে 1800 টাকা। এখন পিওর নুনি চাদর হয়, ইয়ার দাম 1800 টাকা হয়। এইটো নাকি পি, এইটো ব্লাউজ পিস নাই। এইযোৰ চিল্ক এণ্ড কটন হয়, ৰেড কালাৰ হয়, ইয়াত দহি কৰা আছে, চব চিলোৱা আছে। ইয়াৰ দাম হৈছে 2100 টকা। এইযোৰ চিল্ক এণ্ড কটন হয়, এছ কালাৰ হয়,
বগা সূতাৰে কৰা হৈছে, এৰি হয়। ইয়াৰ দাম 21 টকা হয়, ষ্টিচিং ফ্ৰী। এইটো পিংক কালাৰ হয়, চিল্ক এণ্ড কটন হয়, গুণা আৰু বগা আৰু কুলাৰে কৰা হৈছে। ইয়াৰ দাম হৈছে 21 টকা, ষ্টিচিং ফ্ৰী। ইমানতে আমাৰ লাইভটো সমাপ্ত কৰিছোঁ।